নমস্কাৰ বন্ধুসকল, আমাৰ চেনেল জ্ঞানদীপ ফুল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। চ' আজি আমি লৈছোঁ আপোনাৰ কাৰণে এখন এডভাৰ্টাইজমেণ্ট, আৰু এইখন হৈছে আপোনাৰ গুৱাহাটী হাইকোৰ্টে এইখন এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰিছে। আপোনাৰ কেইটামান পোষ্ট ওলাইছে, চ' এইটো চাব। প্ৰথমটো পোষ্ট হৈছে আপোনাৰ জুনিয়ৰ একাউণ্টছ এচিষ্টেণ্ট, ইয়াতে এটা পোষ্ট আছে আৰু এইটো আনৰিজাৰ্ভ, মানে সকলোৱে ইয়াতে এপ্লাই কৰিব পাৰিব। দুই নম্বৰতে আছে আপোনাৰ টাইপিষ্ট, ইয়াতেও এটা পোষ্ট আছে, ইয়াতেও সকলোৱে এপ্লাই কৰিব পাৰিব। চ' ইয়াতে এপ্লাই কৰাৰ কাৰণে আপুনি গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল ৱেবছাইট যাই পেলাই অনলাইন যোগে আবেদন কৰিব লাগিব। চ' ইয়াতে আপোনাৰ স্কেল অফ পে আপোনাৰ দিয়া আছে, আপোনাৰ স্কেলটো এনেকুৱা ধৰণৰ হ'ব আৰু গ্ৰেড পে এনেকুৱা হ'ব। এইটো আপোনাৰ জুনিয়ৰ একাউণ্টছ এচিষ্টেণ্টৰ কাৰণে আৰু টাইপিষ্টৰ কাৰণে ঠিক তেনেকৈ স্কেলটো এনেকুৱা ধৰণৰ হ'ব আৰু আপোনাৰ গ্ৰেড পেটো এইটো হ'ব। এতিয়া আপোনাৰ অনলাইন যিটো ছাবমিশ্যন সেইটো কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব, সেইটো হ'ল আপোনাৰ 5/12/2020 পৰা ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট হৈছে ইয়াৰে 19/12/2020। আৰু ইয়াতে আপুনি এপ্লাই কৰাৰ কাৰণে এপ্লিকেশ্যন ফিজো দিব লাগিব। চ' ইয়াতে আপুনি এপ্লিকেশ্যন ফিজটো আপুনি 23 তাৰিখলৈকে দিব পাৰিব। চ' ইয়াতে চাওক, ইয়াতে আপোনাৰ এজ লিমিটো দিয়া আছে, ইয়াত চালে আপুনি গম পাব কোনটো কেটেগৰীৰ কাৰণে কি এজ লিমিট হয় ইয়াতে দিয়া আছে। লগতে ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়া যিটো আছে আপোনাৰ ইয়াতে দিয়া আছে, ডিগ্ৰী হ'ব লাগিব মেইনলি আপোনাৰ। তাৰপিছত আপোনাৰ যিবিলাক ইয়াত চাওক, ইয়াতে আপোনাৰ কেনেকুৱা ধৰণৰ আহিব, ইংলিছৰ কিমান পৰ্চন থাকিব, জি কেৰ কিমান পৰ্চন থাকিব, জেনেৰেল এপ্টিটিউড ৰিজনিঙৰ কিমান মাৰ্কছ থাকিব আৰু আপোনাৰ একাউণ্টছৰ ৰিলেটেড কিছুমান কুৱেশ্যন থাকিব। প্ৰথম যিটো আপোনাৰ থাকিব পোষ্টটো জুনিয়ৰ একাউণ্টছ এচিষ্টেণ্ট, তাত এনেকুৱা ধৰণৰ হ'ব চিলেবাছটো। তাৰপিছত আপোনাৰ টাইপিষ্টতো এনেকুৱা ধৰণৰ দিয়া আছে যে আপোনাৰ ইংলিছ পৰ্চন থাকিব, জি কে পৰ্চন থাকিব, আপোনাৰ জেনেৰেল এপ্টিটিউড ৰিজনিং থাকিব আৰু কম্পিউটাৰ মাৰ্কছ থাকিব আপোনাৰ, ঠিক আছে। তাৰপিছত আপোনাৰ যদি তললৈ যায় কেনেকৈ এপ্লাই কৰিব লাগে, ইয়াত দিয়া আছে যে সিহঁতৰ যিটো অফিচিয়েল ৱেবছাইট আছে www.gacionline.gov.in-ত গৈ পেলাই আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব। তাৰপিছত আপোনাৰ ইয়াতে কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে, এইখন মই আপোনাৰ এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপুনি ডাউনলোড কৰি চাব পাৰিব নাইবা গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল ৱেবছাইট গৈ পেলাই ডাউনলোড কৰিব পাৰিব। চ' এতিয়া চাওক, ইয়াতে আপোনাৰ এপ্লিকেশ্যন ফিটো দিয়া আছে, ইয়াতে আপোনাৰ SC ST ST আপোনাৰ হিলছ আৰু প্লেইনৰ কাৰণেও দিয়া আছে আপোনাৰ 150 rupees আপুনি পে' কৰিব লাগিব অনলাইন যোগে, আৰু আপোনাৰ বাকী কেটেগৰীৰ কাৰণে 300 rupees আপুনি অনলাইন যোগে পে' কৰিব লাগিব। চ' এইখিনিয়ে আজি ভিডিঅ'টো গুৰুত্বপূৰ্ণ কথাখিনি। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, লগতে আমাৰ চেনেলটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব। ধন্যবাদ।